স্বামীর ফটো হাতত লৈ কানিছে এগৰাকী মহিলাই। স্বামীক ঘূৰাই আনিবলৈ মুখ্যমন্ত্রী জনাইছে কাঠো আহ্বান। হিমন্ত বিশ্ব শর্মাক মই এটাই অনুরোধ কৰিছো, মোর মানুহজন যদি নাথাকো কিয় আনি নিব লাগে, ভালে ভালে আনি দিবলে, মই যাতে মানুহজনৰ মুখখন দেখা পাওঁ, ডেড বডি হলেও লাগে, মোক আনি নিব লাগে। কৰ্মৰ সন্ধানত মেঘালয়লৈ গৈ নিৰুদ্দেশ হ'ল তামুলপুৰ জিলাৰ 2 নং দৰঙাপাৰৰ গণেশ ৰায় নামৰ লোকজন। 23 ফেব্ৰুৱাৰী শুকুৰবাৰে নিশা পত্নীৰ সৈতে শেষবাৰৰ বাবে ফোনত কান্দি কান্দি কথা পাতিছিল লোকজনে। 8 বজাত ফোন কৰিলোঁ, ফোন কৰিলে ক'লা বোলে ক'ত আছা, বোলে মই ককাইৰ লগত আছোঁ। কোন ককাই, বোলে মই নেপালী ককাইলৈ আৰামছে বহি আছোঁ, তুমি এটা ভিডিঅ' কল কৰা, তোমাক মই চাম এনেকৈ কৈছে। তেতিয়া মই ক'লোঁ এনেকৈ ভিডিঅ' কল কৰোঁ, আন্ধাৰ হৈছে। নিশা আৰু 9 বজাত ফোন কৰিলোঁ, মোৰ মানুহজনে ঠিকছে কান্দিছে। কান্দাৰ পাছত মই ক'লোঁ বোলে কিবা কৰ, এই কিয় কান্দিছা, মই এনেকৈ কৈছোঁ। কোৱাৰ পাছত কৈছে বোলে অ' মা অ' বা এনেকৈ কান্দিছে। তেখেতে যিমানে কান্দিছে ময়ো সিমানেই কান্দিছোঁ। তাৰপিছত নেপালীজনে কৈছে বোলে অ' চুপ চুপ, তোক বান্ধি হ'লেও ৰাখিম। তাৰপিছত চুজ হৈছে মোবাইলটো, এতিয়ালৈকে খবৰ পোৱা নাই। ভিডিঅ' কল যোগে এবাৰ চাব বিচাৰিছিল পত্নী, আৰু সেইদিনাৰ পৰাই মোবাইল চুইচ অফ লোকজনৰ। ঘটনা সন্দৰ্ভত পৰিয়ালৰ লোকে মেঘালয়ৰ আৰক্ষীক এজাহাৰ দাখিল কৰাৰ লগতে তামুলপুৰৰ কুমাৰীকাটা আৰক্ষী চকীটো খবৰ দিছে। এতিয়া আমি সন্দেহ কৰিছোঁ যে যিজন সঞ্জয় কলিতাৰ লগত তেওঁ বজাৰলৈকে গৈছিলে, তেওঁক তদন্তৰ আওতালৈকে অনা হয়। প্ৰশাসনে নিশ্চিতভাৱে আচল কাল্পিত ওলাই যাব। ঘটনা সংক্ৰান্তত সঞ্জয় কলিতা নামৰ এজন ব্যক্তিক সন্দেহ প্ৰকাশ গণেশৰ পত্নী। নিৰ্দিষ্ট দিনটোত গণেশে সঞ্জয়ৰ লগত মেঘালয়ৰ চিমেণ্ট বজাৰত একেলগে ওলাই যোৱাৰ অভিযোগ গণেশৰ পত্নীৰ। সঞ্জয় কলিতাকে সন্দেহ কৰিবলগীয়া হৈছে আৰু। সঞ্জয় কলিতা কোন? তেখেত মানে কেৰেংগাৰী ড্ৰাইভাৰ এজন, হাজবেণ্ডৰ লগত একেলগে কাম কৰে। ঘৰ সঞ্জয় কলিতা গড়েশ্বৰ। এতিয়া যিকোনো প্ৰকাৰে স্বামীক ঘূৰাই বিচাৰিছে 2টি সন্তানৰ মাতৃ এই মহিলাগৰাকীয়ে। তামুলপুৰৰ পৰা নয়নজ্যোতি দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। স্বামীৰ ফটো হাতত লৈ কান্দিছে এগৰাকী মহিলাই। স্বামীক ঘূৰাই আনিবলৈ মুখ্যমন্ত্ৰীক জনাইছে কাঠো আহ্বান। হিমন্ত বিশ্ব শর্মাক মই এটাই অনুরোধ কৰিছোঁ, মোৰ মানুহজন যদি নাথাকো কিয় আনি নিব লাগে, ভালে ভালে আনি দিবলৈ, মই যাতে মানুহজনৰ মুখখন দেখা পাওঁ, ডেড বডি হলেও লাগে, মোক আনি নিব লাগে। কৰ্মৰ সন্ধানত মেঘালয়লৈ গৈ নিৰুদ্দেশ হ'ল তামুলপুৰ জিলাৰ 2 নং দৰঙাপাৰৰ গণেশ ৰায় নামৰ লোকজন। 23 ফেব্ৰুৱাৰী শুকুৰবাৰে নিশা পত্নীৰ সৈতে শেষবাৰৰ বাবে ফোনত কান্দি কান্দি কথা পাতিছিল লোকজনে। 8 বজাত ফোন কৰিলোঁ, ফোন কৰিলে ক'লা বোলে ক'ত আছা, বোলে মই ককাইৰ লগত আছোঁ। কোন ককাই, বোলে মই নেপালী ককাইলৈ আৰামছে বহি আছোঁ, তুমি এটা ভিডিঅ' কল কৰা, তোমাক মই চাম এনেকৈ কৈছে। তেতিয়া মই ক'লোঁ এনেকৈ ভিডিঅ' কল কৰোঁ, আন্ধাৰ হৈছে। নিশা আৰু 9 বজাত ফোন কৰিলোঁ, মোৰ মানুহজনে ঠিকছে কান্দিছে। কান্দাৰ পাছত মই ক'লোঁ বোলে কিবা কৰ, এই কিয় কান্দিছা, মই এনেকৈ কৈছোঁ। কোৱাৰ পাছত কৈছে বোলে অ' মা অ' বা এনেকৈ কান্দিছে। তেখেতে যিমানে কান্দিছে ময়ো সিমানেই কান্দিছোঁ। তাৰপিছত নেপালীজনে কৈছে বোলে অ' চুপ চুপ, তোক বান্ধি হ'লেও ৰাখিম। তাৰপিছত চুজ হৈছে মোবাইলটো, এতিয়ালৈকে খবৰ পোৱা নাই। ভিডিঅ' কল যোগে এবাৰ চাব বিচাৰিছিল পত্নী, আৰু সেইদিনাৰ পৰাই মোবাইল চুইচ অফ লোকজনৰ। ঘটনা সন্দৰ্ভত পৰিয়ালৰ লোকে মেঘালয়ৰ আৰক্ষীক এজাহাৰ দাখিল কৰাৰ লগতে তামুলপুৰৰ কুমাৰীকাটা আৰক্ষী চকীটো খবৰ দিছে। এতিয়া আমি সন্দেহ কৰিছোঁ যে যিজন সঞ্জয় কলিতাৰ লগত তেওঁ বজাৰলৈকে গৈছিলে, তেওঁক তদন্তৰ আওতালৈকে অনা হয়। প্ৰশাসনে নিশ্চিতভাৱে আচল কাল্পিত ওলাই যাব। ঘটনা সংক্ৰান্তত সঞ্জয় কলিতা নামৰ এজন ব্যক্তিক সন্দেহ প্ৰকাশ গণেশৰ পত্নীৰ। নিৰ্দিষ্ট দিনটোত গণেশে সঞ্জয়ৰ লগত মেঘালয়ৰ চিমেণ্ট বজাৰত একেলগে ওলাই যোৱাৰ অভিযোগ গণেশৰ পত্নীৰ। সঞ্জয় কলিতাকে সন্দেহ কৰিবলগীয়া হৈছে আৰু। সঞ্জয় কলিতা কোন? তেখেত মানে কেৰেংগাৰী ড্ৰাইভাৰ এজন, হাজবেণ্ডৰ লগত একেলগে কাম কৰে। ঘৰ সঞ্জয় কলিতা গড়েশ্বৰ। এতিয়া যিকোনো প্ৰকাৰে স্বামীক ঘূৰাই বিচাৰিছে 2টি সন্তানৰ মাতৃ এই মহিলাগৰাকীয়ে। তামুলপুৰৰ পৰা নয়নজ্যোতি দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।